সামাজিক মাধ্যমত ভাইরাল প্রয়াত তরুণ গগৈদেবর এটি পুরনি ভিডিও। কি কৈছিল ভিডিওটো, কিয় বর্তমান সময়ত ভাইরাল হয়ে পড়ছে ভিডিওটো? বর্তমান সামাজিক মাধ্যমত বহু চর্চিত হয়ে পড়ছে ভিডিওটো। কি কৈছিল ভিডিওটোত এবার শুনক। বাকিখিনি মই বেছি সুবিধা দিলো, মইতো বুঝা নাই তেওঁ যে পিছফালৰ পৰা ডেগা মাৰিব পাৰে। হ্যাঁ, তেওঁ নিচিনা অসমত গোটেই পৃথিৱীত খুব কম ৰাজনীতি আছে যি ভৰিটো ধৰিব পাৰে, পিছফালৰ পৰা ডেগাৰো মাৰিব পাৰে। এতিয়াতো সৰ্বানন্দ কি কয় হেৰিকে মোকতো বাদেই, এই কি সিদ্ধাৰ্থকে দেখোন ভৰিটো হেৰি জইন কৰিলে, আকৌ সিদ্ধাৰ্থক এতিয়া মাৰি দিয়া নাই জানো। হে সিদ্ধাৰ্থকে দেখোন, হে সিদ্ধাৰ্থক যদি ভৰিত ধৰি, হে আৰু এজন কিবা সিং আছিল, মই নামটো পাহৰিলোঁ, ইনচাৰ্জ মহেন্দ্ৰ সিং, হে তেওঁলোকৰ মানুহ ভৰিত ধৰিব লাগে নেকি? তেওঁতো আমাৰ মোৰো ভৰিত ধৰা নাই, মই কৈছোঁ। বা আগেতো মই সোনিয়া গান্ধীৰ ভৰিটো ধৰা লাগে, কোৱাচোন। ই এটা স্বেচ্ছাচাৰৰ মানুহ, হে অঁ তেওঁ বয়সীয়া কোনোবাজনক ধৰিছে, জ্ঞানীজনক ধৰিছে, বেলেগ কথা। বাৰটো আছিল চৈধ্য চনত নহয় আমাৰ লগত আছিল, তেতিয়াও বেয়া এতিয়াও বেয়া সদায় বেয়া বেয়া বেয়া, কিন্তু মই চিনি নাপালোঁ। মই মইতো নিদিলোঁ, সেইটোৰ ওপৰত মোৰ বৰ খং, সেইকাৰণে বাকীখিনি মই বেছি সুবিধা দিলোঁ, মইতো বুজা নাই তেওঁ যে পিছফালৰ পৰা ডেগা মাৰিব পাৰে। হে তেওঁৰ নিচিনা অসমত গোটেই পৃথিৱীত খুব কম ৰাজনীতি আছে যি ভৰিটো ধৰিব পাৰে, পিছফালৰ পৰা ডেগাৰো মাৰিব পাৰে। এতিয়াতো সৰ্বানন্দ কি কয় হেৰিকে মোকতো বাদেই, এই কি সিদ্ধাৰ্থকে দেখোন ভৰিটো হেৰি জইন কৰিলে, আকৌ সিদ্ধাৰ্থক এতিয়া মাৰি দিয়া নাই জানো। হে সিদ্ধাৰ্থকে দেখোন, হে সিদ্ধাৰ্থক যদি ভৰিত ধৰি, হে আৰু এজন কিবা সিং আছিল, মই নামটো পাহৰিলোঁ, ইনচাৰ্জ মহেন্দ্ৰ সিং, হে তেওঁলোকৰ মানুহ ভৰিত ধৰিব লাগে নেকি? তেওঁতো আমাৰ মোৰো ভৰিত ধৰা নাই, মই কৈছোঁ। বা আগেতো মই সোনিয়া গান্ধীৰ ভৰিটো ধৰা লাগে, কোৱাচোন। ই এটা স্বেচ্ছাচাৰৰ মানুহ, হে অঁ তেওঁ বয়সীয়া কোনোবাজনক ধৰিছে, জ্ঞানীজনক ধৰিছে, বেলেগ কথা।